নমস্কাৰ মু বসন্ত আপোন আপুন খেনী নিয়ম কেন্দ্ৰীয় পেনচন নিবৰ্তনাই এণিকি পেনচন পাবা পূৰ্ব বৰ কাম কৰিব নচেত টকা বঞ্চিত হব পেনশন ভোগী পেনচন পাই পাই চৰকাৰী কৰ্মচাৰী মানুহ এবাৰ অনলাইন ৰে এক ফৰ্ম পূৰণ কৰিবক পাৰিব এণিকি কাগজ কলমে গ্ৰহণ কৰা হৈছে পুনি উঠিল উপ মুখ্যমন্ত্ৰী কেন্দ্ৰ যে মন ইচ্ছা কটনী ছটনী হব নাই যি মান কম থানৰ আদ্ৰতা থাকিব তাহ নিৰ্ধাৰিত কৰা କୋଟି ସ୍ଲିପ ସରକାରଙ୍କ ପାଖରେ ରହିବ କୋଡିଏ ତାରିଖରେ ବରଗଡ ଜିଲ୍ଲାର ସହଲାରେ ଧାନ କିଣା ଆରମ୍ଭ ହେବ ଏକ ବିରାଟ ସମାବେଶରେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ମୋହନ ମାଝିଙ୍କ ଉପସ୍ଥିତିରେ ଖୋଲାଯିବ ମଣ୍ଡି ବୋଲି ଖବର ମିଳିଛି ପରବର୍ତ୍ତୀ ଖବର ଚଳିତ ଦୁଇ ହଜାର ଚବିଶ ପଚିଶ ବର୍ଷର ରବି ଋତୁ ପାଇଁ ନଅ ହଜାର ଋଣ ପ୍ରଦାନ କରିବାକୁ ଯୋଜନା କରାଯାଉଛି ଏ ନେଇ ରାଜ୍ୟ ସମବାୟ ସମିତି ସମୂହର ନିବନ୍ଧନ ବିଭାଗକୁ ଚିଠି ଲେଖିଛନ୍ତି ଚଳିତ ବର୍ଷ ନଅ ହଜାର କୋଟି ଟଙ୍କା ଋଣ ପ୍ରଦାନ କରିବାକୁ ଅଟକଳ ଧାର୍ଯ୍ୟ କରାଯାଇଥିବା ବେଳେ ଏହାକୁ ଅନୁମୋଦନ ଦେବାକୁ ଅନୁରୋଧ କରିଛନ୍ତି ନିବନ୍ଧକ ଗତ ଅକ୍ଟୋବର ଏକ ତାରିଖ ତାରିଖରୁ ରାଜ୍ୟରେ ରବି ଋତୁ ବିଧିବଦ୍ଧ ଭାବେ ଆରମ୍ଭ ହୋଇଛି ଗତ ବର୍ଷରେ ଧାର୍ଯ୍ୟ ଲକ୍ଷ୍ୟ ଠାରୁ ଚାଷୀ ଅଧିକ ପରିମାଣରେ ଋଣ ନେଇଥିବାରୁ ଚଳିତ ବର୍ଷ ଏହାକୁ ନଅ ହଜାର କୋଟି ଟଙ୍କାକୁ ବୃଦ୍ଧି କରାଯାଇଛି ଏ ନେଇ ସବିଶେଷ ବିବରଣୀ ଓଡିଶା ରାଜ୍ୟ ସମବାୟ ବ୍ୟାଙ୍କ ର ପରିଚାଳନା ନିର୍ଦ୍ଦେଶକ ସମବାୟ ସମିତି ସମୂହର ନିବନ୍ଧକଙ୍କୁ ପଠାଇଛନ୍ତି ମିଳିଥିବା ସୂଚନା ଅନୁଯାୟୀ ଚଳିତ ରବି ଋତୁରେ ବରଗଡ ଜିଲ୍ଲାକୁ ସର୍ବାଧିକ ସାତଶହ ତିରିଶ କୋଟି ଟଙ୍କା ଋଣ ଦେବାକୁ ଲକ୍ଷ୍ୟ ରଖାଯାଇଥିବାର ଖବର ମିଳିଛି ପରବର୍ତ୍ତୀ ଖବର ଆଜିଠୁ ଫେରିବ ସାହାରା ଟଙ୍କା ନିବେଶକ ମାନଙ୍କ ପାଇଁ ବଡ ଖୁସି ଖବର ଦେଇଛନ୍ତି କେନ୍ଦ୍ର ସରକାର

অৱস্থাপিত ভাৰত উচ্চায়ুক্ত ডক্তৰ শিল্প অম্বুলে বিভিন্ন শিল্প সংস্থাৰ মুখ্য ভেটিৰে যোজনা সম্পৰ্কে আলোচনা কৰিম্বুলেই দেশ মধ্যৰে দ্বিপাক্ষিক বাণিজ্য ସମ୍ପର୍କ ବିଷୟରେ ଆଲୋଚନା ହୋଇଛି ରାସାୟନ ଓ ପେଟ୍ରୋ କେମିକାଲ ଶକ୍ତି ସବୁଜ ଇନ୍ଧନ ଓଭଳି ସେ ବିଷୟରେ ଉଚ୍ଚାୟୁକ୍ତ ଅବଗତ କରିଥିଲେ ବୋଲି ସବୁଠୁ ଖରାପ ଅବସ୍ଥାରେ ଦିଲ୍ଲୀର ବାୟୁ ଗୁଣବତ୍ତା ଏୟାର କ୍ୱାଲିଟି ଇଣ୍ଡେକ୍ସ ଚାରିଶହ ପାର କରିଗଲାଣି ଯାହାର ଅର୍ଥ ଜାତୀୟ ରାଜଧାନୀ ଦିଲ୍ଲୀରେ ପ୍ରଦୂଷଣ ଭୟଙ୍କର ସ୍ଥିତିରେ ପହଞ୍ଚିଛି ଏହାକୁ ନେଇ ଦିଲ୍ଲୀ ସରକାର ଓ କେନ୍ଦ୍ରୀୟ ପ୍ରଶାସନକୁ କଡା ନିନ୍ଦା କରିଛନ୍ତି ସୁପ୍ରିମକୋର୍ଟ ସରକାର

ফৰ্মৰ শেষ তাৰিখ ৰীৰা জানুৱাৰী সৰ্ব ৰত ভণ্ডাৰ মৰম গণতি মণিতি কাম এনেই এছ আই পক্ষ প্ৰক্ৰিয়া আৰম্ভ কৰা এই কাম সাৰিব আমি টাৰ্গেট ৰখিছো সেইপৰি মেঘনা কাম চাল শুখিলা মৰমতি কাৰ্য আগ কুকুৰা আগেব আ কালি এনে এক বৈঠক বস্তু যাওঁ সূচনা যোগ্য ৰত ভাৰ গণতি মনতিনি আইন মন্ত্ৰী স্বৰ্গ দ্বাৰব দা অভাৱ হেৰি কাঠ প্ৰতিদিন স্বৰ্গ দৰে দা হব শব সংখ্যা বঢ়ি চালিছে এতিয়াই আৱশ্যক পঢ়ু কাঠ নিবাৰে লাগিছে এমি কিনয়ন নিগম মানে কাঠ যোগাই অসহায় প্ৰকাশ কলি শ্ৰীমন্দিৰ কাঠ ভোগ প্ৰস্তুতি দশ টন ঝাউ কাঠ আৱশ্যক পড়ু অৰ্থাৎ মাছ কু শে টন কাঠ আৱশ্যক পঢ়ু স্বৰ্গ দ্বাৰি দুই তিনি বৰ্ষ বৃদ্ধি যু কাঠ অভাৱ দেখা যায় খবৰ মিলি বদলিব পঞ্চা পঞ্চ বৰ্ষ পুৰুণ সাংসদ অযোগ্যতা আইন কু ৰেৰে সংশোধন পূৰ্বক পৰিৱৰ্তন কৰিব কেন্দ্ৰ চৰকাৰ এবাৰ যোজনা কৰো এতিপদৰে এক নূ বিধে উপস্থাপন কৰিব পাৰিত কৰিবকো কেন্দ্ৰ চৰকাৰ অণ্টা ভিডিঅ' কেন্দ্ৰ আইন মন্ত্ৰালয় বিভাগ দ্বাৰা প্ৰৱৰ্তিত আৱশ্যকতা অনুযায়ী এখন এক নূত নি বদলাই কুকু কে যোজনা কৰিছে এতিয়াই ড্ৰাফ্ট বিল দুই হাজাৰ চবিশ প্ৰস্তা যাওক খবৰ ৰাসন কাৰ্ড ধাৰী খুচি খবৰ এতিয়া ৰাসন কাৰ্ড চিনি গহম চাউল ওপ আ গোটেই পোটি যিম্বৰ এক তাৰিখ পূৰ্ব ৰাসন কাৰ্ড ই কে ৱাই কৰি নথিবৰ ৰাসন কাৰ্ড কাটি যাব কিন্তু সবুঠু বড়ো কথা হেৰি ওড়িশাৰে এ পৰ্যন্ত তিৰিশ লক্ষু অধিক হিটা কাৰ্ড ই কে ৱাই কৰি নহয় ଅନେକ ହିତାଧିକାରୀ ବାହାର ରାଜ୍ୟରେ ରହୁଥିବାରୁ ଏବେ ଇ କେ ୱାଇ ସି କରୁନାହାନ୍ତି ତେଣୁ ସେମାନଙ୍କର ରାସନ କାର୍ଡ ଡିସେମ୍ବର ଏକ ତାରିଖରୁ କଟିଯିବ ତା ସହିତ କେନ୍ଦ୍ର ସରକାର ବଡ ଘୋଷଣା କରିଛନ୍ତି ଗରିବ ହିତାଧିକାରୀଙ୍କୁ ରାସନ କାର୍ଡ ରେ ଆଗାମୀ ଦିନରେ ଗହମ ଚାଉଳ ସହିତ ଡାଲି ଚିନି ତେଲ ଲୁଣ ମଧ୍ୟ ପ୍ରଦାନ କରାଯିବ ଯାହା ଦ୍ଵାରା ଗରିବ ଲୋକ ମାନେ ଉପକୃତ ହେବେ ବୋଲି କେନ୍ଦ୍ର ସରକାରଙ୍କ ପକ୍ଷରୁ ସୂଚନା ଦିଆଯାଇଛି କିନ୍ତୁ ମନେ ରଖନ୍ତୁ ଯେଉଁ ମାନଙ୍କର ବି ପି ଏଲ ରାସନ କାର୍ଡ ଅଛି ସେମାନଙ୍କୁ ହିଁ ଏହି ସବୁ ସାମଗ୍ରୀ ପ୍ରଦାନ କରାଯିବ ବୋଲି କେନ୍ଦ୍ର ସରକାରଙ୍କ ପକ୍ଷରୁ ବଡ ଖବର ଆସିଛି ପରବର୍ତ୍ତୀ ଖବର ସୁଭଦ୍ରା ଯୋଜନା

গোপবন্ধু জন যোজনাৰে দাবী কৰি গত কালি ভূৱনেশ্বৰস্থিত কাৰ্যালয় ঠাই ওডিশাৰ বিভিন্ন বিভাগৰ কাৰ্যৰত কৰ্মচাৰী মানৰ সংগঠন ৰাজ্য নেতৃবৃন্দ বৈঠক অনুষ্ঠিত হৈ যায় বিভিন্ন ৰাজ্য তথা কেন্দ্ৰ চৰকাৰ অধীনত কাৰ্যৰত কৰ্মচাৰী মানৰ ক্ষেত্ৰৰে স্বাস্থ্য বীমা লাগু হৈ অধীনত কাৰ্যৰত কৰ্মচাৰী মান ক্ষেত্ৰৰে স্বাস্থ্য বীমা লাগু কৰিব কৰ্মচাৰী মানে দাবী কৰি খবৰ মিল

কমাণ্ডার অফ দি অর্ডার অফ দি নাইজর সম্মানিত করেছে এই সম্মান পাইবার প্রধানমন্ত্রী মোদী হচ্ছেন দ্বিতীয় বিদেশি প্রতিনিধি পুরস্কার গ্রহণ করা পরে নাইজেরিয়া রাষ্ট্রপতি অহম্মদ টিনভো কৃতজ্ঞতা জনাইছেন প্রধানমন্ত্রী মোদী গ্রাণ কমাণ্ডার অফ দি অর্ডার অফ দি নাইজর পুরস্কারে সম্মানিত বড় সম্মান প্রধানমন্ত্রী খবর পরবর্তী খবর ভারত অন্তর্জাতীয় বাণিজ্য চতুর্থ দিন এই বিশাল বাণিজ্য স্বতন্ত্র আকর্ষণ প্ৰত্যন ও মণ্ডপ কু বুক বা বহু বিশিষ্ট ব্যক্তি দৰ্শক মানে কাৰুকাৰ্য কলা কাৰিগৰ কু প্ৰশংসা কৰ বিভিন্ন বিভাগ পক্ষ এতিয়া অনন্য কলা কাৰিগৰী হস্ততন্ত্ৰী জনজাতি কলাকৃতি স্থান পাইছে স্বতন্ত্ৰ হাত বুঢ়া শাড়ী আধুনিক পোষাক কিনিব লোকৰ ভিড জমুবাৰ দেখিব খবৰ আচন্ত বাইশ ৰ চবিশ তাৰিখ পৰ্যন্ত ৰাষ্ট্ৰীয় ৰাজধানী দিল্লী

প্ৰক্ৰিয়া নৱেম্বৰ পঁচিশ ৰম যথা ক্ৰমে ডিচেম্বৰ সতাইশ তিৰিছ তাৰিখ হব বুলি খবৰ মিলি দৰ্শক বন্ধু এই গুৰুত্বপূৰ্ণ খবৰ যদি এই ভিডিঅ' টি আপোনালোক ভাল লাগিছিল লাইক কৰিব